गाइज वेलकम टू माय चैनल पापिया कुक शॉट आपनक स्वागत। आज मैं बनाम ब्रेड मलाई सो केनेके बनम आहक साइलो आरो भिडियो खिनि गोटे खिनि साबो। इया एक लिटर गाखी लय लसु इयाते ब्रेड सेनी अमूल पाउडर आरो केसर सो एक लिटर गाखी खिनि आमी भालके उतलाय लम आरो उतलाय फाले आमी हाफ करि लम गाखी खिनि एक लिटारर आम आधा लिटार कर लम गाखिर उतारे गैस दी दिल इतना गाखिरखे उतार आम माजे माजे लारी थकम और ये समय ब्रेडखे बेली लम बोलो सो ब्रेडखे आगते रेडी कर लम इया ब्रेड एट लैसो इतना मैं ब्रेडर चारिगुण भल्के कटि लम এইদৰে মই গোটেকেটা ব্ৰেড এনেকুৱা কৰি কাটি লম আৰু মই বেলনিৰে এখিনি বেলি লম সো মই এটা বেলাই বেলি কিনে দেখাই আছো আপোনালোকক সো মই এইদৰে গোটেকেটা এনেকুৱা কৰি সেপেটা কৰি লম এইদৰে মই গোটেকেটা ব্ৰেড বেলি লৈছো সাবধানত রাখিব লাগিব নহলে ফাটি যাব পারে সো মই এটা গাখিরখিনি চাও কেনেকুৱা কি হৈছে গাখিরখিনি পুরা উতলি আছে আৰু অকমান কমি আহিছে মই আৰু অলপ ফুখাই লম আৰু অলপ কম কৰি লম এক লিটাৰক মই আধা লিটাৰ কৰিব লাগিব অলপ ডাট ডাট হ'ব লাগিব গাখিৰটো সো মই আৰু অকমান হবলে দিম গাখিরখিনি গেছৰ আৰু এটা সাইডত মই কেৰাহি বহাই দিছো মই ব্ৰেডৰ ভিতৰত দিয়া কাৰণে পূৰ বনাম সো মই কেৰাহিত এতিয়া মই অকমান গাখীৰ দিম তাৰ পিছত পাউডাৰ আমুলখিনি দি মই এটা পূৰ বনাই লম সো ইয়াতে মই অকমান গাখীৰ দি দিলোঁ ইয়াতে এতিয়া আমুল পাউডাৰখিনি দি দিওঁ আৰু অকমান গাখি লাগিব সো আৰু অকমান গাখি দি দিও মই টোটেল চাইটা পাউডার গাখি পাউডার ইউজ কৰিলোঁ এখিনি মই ভালকে এটা পূৰ বনাই লম খিৰৰ নিচিনাই এটা পূৰ হ'ব গোটেকেটা ব্ৰেড মই একে সাইজে কাটি কিনে বেলি লছো আৰু ইফালে মই আমুলের পুরখিনি রেডি হয়ে গেছে সো মই এটা ব্রেড লৈ লৈছো ইয়াতে অকমান অলপ অলপ করে আমুলের পুর দি দিল ভিতরত এইখানে মই লাহেকে রোল করলাম সো এনেকা করে মই গোটেকেটা রোল করলাম রোল করে একটা বাটিত লইলাম আর একটা ব্রেড লই লছো এই দরে মই গোটে গটা ব্রেড পুর দি ফেলে রোল করিলাম এয়া এক লিটার গাখির উতালি উতালি আধা লিটার হয়ে আছে এতিয়া ইয়াতে মই চেনি দি দিম যোনে যিমান মিঠা খায় সিমানখিনিয়ে চেনি দিব আমি অকমান মিঠা বেছি খাওঁ সো অলপ বেছিকে চেনি দি দিলোঁ এতিয়া আৰু অকমান উতালিব দিম যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সোনকালতে ছাবস্ক্ৰাইব কৰক আপোনাৰ ফ্ৰেণ্ডহঁতৰ লগত শ্বেয়াৰ কৰক লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু যোনে যোনে মোৰ ভিডিঅ'টো চাই ভাল লাগিব লাইক কমেণ্ট কৰি জনাব চেনিখিনি গাখীৰত ভালকৈ মিক্স হৈ গৈছে এতিয়া গেছটো মই অফ কৰি দিম গেছটো অফ কৰি দিলোঁ এতিয়া ইয়াতে মই কেশৰ দি দিম ইয়াতে মই অকণমান কেশৰ দি দিলোঁ
केसर दिल धुनिया कलर आनिया सेन्ट आ मानु क्या ना खाने खाने पर लिखा है केसर का नाम वही केसर का नाम लिखा है। सो इतना धुनिया कलर आसर और धुनिया सेन्ट ऊल्ला सो ये मैं 5 मिनट ढाक रखीम केसर दिया गाखिर खी रेडी हो गए सक इन धुनिया कलर से केसर दियारे हालधी हलधी एट कलर आखिर मैं ब्रेडर ऊपर दीम मोर रेडी हो गए ब्रेड रसमल सो इपर मैं और अकान केसर दीम सजार कारण सो आपको घर ट्राई करके यामी यामी ब्रेड मलाई और ये मैं 5 मिनट कारण ढाक थम। सो फाइनली ब्रेड मलाई खी सार्व कर रेडी हो गए सो मैं अकमान खा चाँ के बहुत टेस्टी। सो आपको घर ट्राई कर जो मोर चेनेल इतने सबसक्राइब करना है सोकाल सबसक्राइब कर अपना फ्रेंड शेयर कर बेल आइकन दबाबले नपहर जो मोर भिडिओ चाय भल लगे लाइक कमेन्ट कर आज मैं इमें सामरलो धन्यवाद।